দক্ষিণ কামরূপৰ দক্ষিণ ঘিলাবাড়ীত লুমহৰ ঘটনা জীয়ৰী ৰক্ষা কৰিবলৈ গৈ বনৰীয়া হাতীৰ আক্ৰমণত নিহত হ'ল পিতৃ। দক্ষিণ কামৰূপৰ দক্ষিণ ঘিলাবাড়ীত সংঘটিত হ'ল এক লুমহৰ ঘটনা। বনৰীয়া হাতীৰ পৰা জীয়ৰীৰ প্ৰাণ ৰক্ষা কৰিবলৈ গৈ বনৰীয়া হাতীৰ আক্ৰমণত নিহত হ'বলগীয়া হ'ল এগৰাকী দুৰ্ভগীয়া পিতৃ। আৰু হাতীৰ আক্ৰমণত নিহত হোৱা লোকজনৰ নাম হৈছে ৰবীন্দ্ৰ খাখলাৰী আৰু তেওঁৰ জীয়ৰীৰ নাম হৈছে অনামিকা খাখলাৰী। অনামিকা খাখলাৰীৰ ভাষ্য আছে, সেই ভাষ্য আপোনালোকক শুনাম। কিন্তু তাৰ পূৰ্বে আপোনালোকক জনাই লৈছোঁ যে নিশাৰ ভাগত এনেদৰে বনৰীয়া হাতীয়ে ৰবীন্দ্ৰ খাখলাৰীৰ বাসগৃহৰ চৌহদত প্ৰৱেশ কৰে আৰু এই বাসগৃহটো ভাঙি পেলোৱাত এই বাসগৃহৰ যি বেৰ, এই বেৰৰ তলত আবদ্ধ হৈ ৰৈ তেওঁৰ জীয়ৰী অনামিকা খাখলাৰী। আৰু অনামিকা খাখলাৰী আবদ্ধ হৈ পৰাত তেওঁ চিঞৰ বাখৰ কৰে আৰু তেওঁৰ চিঞৰ বাখৰ শুনি অন্য এটা ৰুমত শুই থকা পিতৃ ৰবীন্দ্ৰ খাখলাৰী দা এখনলৈ ওলাই আহে। কিন্তু সেই মুহূৰ্তলৈকে তেওঁ জনা নাছিল যে সেয়া বনৰীয়া হাতীৰ আক্ৰমণত তেওঁৰ যি বাসগৃহ, সেই বাসগৃহৰ ক্ষতি সাধনিছে। আৰু তেওঁৰ জীয়ৰী ইতিমধ্যে সেই ক্ষতি সাধন হোৱা ঘৰৰ যি বেৰ, সেই বেৰৰ তলত আবদ্ধ হৈ আছে আৰু তেওঁ নজনাকৈ এনেদৰে ওলাই অহাৰ পিছতে বনৰীয়া হাতীটোৱে ৰবীন্দ্ৰ খাখলাৰীক আগুচি ধৰে আৰু তাৰপিছতে তেওঁক তেওঁৰ চোতালতে গচকে আৰু তাৰপিছতে থিতাতে নিহত হয় ৰবীন্দ্ৰ খাখলাৰী। আৰু ইয়াৰ ৰবীন্দ্ৰ খাখলাৰীৰ শৱদেহ আপোনালোকক দেখুৱাইছোঁ। আৰু এনেদৰে দক্ষিণ কামৰূপৰ সমান্তৰালকৈ গোৱালপাৰা যেতিয়া বনৰীয়া হাতীৰ যি সন্ত্ৰাস, সেই সন্ত্ৰাস দিনক দিনে বৃদ্ধি পাইছে, ভয়ংকৰভাৱে বৃদ্ধি পাইছে। আৰু বিগত কেইবাদিনৰ পৰা দক্ষিণ কামৰূপৰ লগতে গোৱালপাৰাত এনেদৰে বনৰীয়া হাতীয়ে নিৰ্বিঘ্নে চলাই গৈছে সন্ত্ৰাস। আৰু একাংশ লোকৰ ঘৰ দুৱাৰ ভাঙি পেলোৱাৰ সমান্তৰালকৈ আন একাংশ লোকৰ প্ৰাণো লৈছে বনৰীয়া হাতীয়ে। কিন্তু এতিয়ালৈকে বন বিভাগৰ তৰফৰ পৰা কোনো ধৰণৰ বিশেষ ব্যৱস্থা লোৱা নাই বনৰীয়া হাতীৰ সন্ত্ৰাসৰ পৰা ৰাইজক নিৰাপত্তা দিয়াবলৈ। এই মুহূৰ্তত ভাষ্য আছে, সেয়া শুনাইছোঁ। মই ইয়াতে টোপনি মাৰি আছিলোঁ। টোপনি মাৰি থাকোঁতে পিছপানৰ পৰা আহি পেলাই ইয়াতে বেৰাখন কি বুলি কয় ইফালৰ পৰা চুকি দিছে। মই হেঁচা খাইছোঁ ভিতৰত। হেঁচা খোৱাৰ পাছত মই দুটাক মাতিছোঁ। মাতাৰ পাছত দুটা আহিছে। অহাৰ পাছত এইবাৰ মই ভিতৰতে তেতিয়াই আছোঁ। তাৰপাছত দুটা আহি পেলাই কি কৰিছে মই বাহিৰত দেখা নাই। মই ভিতৰতে তথাপিও আছোঁ, আটা পাৰি আছোঁ। তাৰপাছত এইবাৰ দুটাৰ সিফালে, দুটাক সিফালে কিবা কৰাৰ পাছত মই এইফালেদি আগফালেদি ওলাই ফালে কিছোঁ যাই পেলাই তাৰপাছত মই দুটাক উঠাইছোঁ। উঠোৱাৰ পাছত আৰু তেতিয়া কিবা ক'ব খুজিছিলে মোক, তাৰপাছত ক'ব নোৱাৰিলে সেনেকাই। তাৰপাছত নোহোৱা হৈ গৈছে। কেইটা আছিল হাতী? হাতী এটাই আছিল। কেইটামান ৰাতি? ৰাতি এটা চল্লিছ মানুহে বেৰাখন ভাঙি দিয়া। তুমি তাতে